অসমৰ সাহিত্য জগতত ডক্টৰ ভৃঙ্গেশ্বৰ শৰ্মা এটি চিনাকি আৰু সন্মানীয় নাম। 20 শতিকাৰ শেষৰ পৰাই তেখেতে গল্প, উপন্যাস আৰু হাস্যব্যংগ ৰচনা লিখিবলৈ লয়। 1989 চনত তেখেতে লিখা প্ৰেয়সী নামৰ গল্প সংকলনখন প্ৰকাশিত হয়। বোধহয় প্ৰেয়সী তেখেতৰ প্ৰথমখন গ্ৰন্থ। পৰৱৰ্তী বছৰটোতে তেখেতৰ উপন্যাস বুকুত এবুকু আশাই অসম সাহিত্য সভাৰ পৰা গিৰিধৰ শৰ্মা সোঁৱৰণী বঁটা লাভ কৰে। কামাখ্যা ফাৰ্মাচীত 4 জন বন্ধু শীৰ্ষক গল্পগ্ৰন্থখনৰ বাবে 2000 চনত তেখেতে লাভ কৰে মুনীন বৰকটকী বঁটা। মৃত্যু সম্পৰ্কীয় এটা বাজি হৈছে 2007 চনত প্ৰকাশিত ভৃঙ্গেশ্বৰ শৰ্মাৰ এখনি গল্প সংকলন। প্ৰকাশক হৈছে জাগৰণ সাহিত্য গোষ্ঠী। গ্ৰন্থখনৰ শেষৰ ফালে তেখেতৰ জীৱনৰ প্ৰথমটো গল্পও প্ৰকাশিত হৈছে। নাম হৈছে এজন স্বাধীনতা যুঁজাৰুৰ মৃত্যুত। এইটো গল্প তেখেতে 79-80 চনমানত লিখিছিল। সংকলনখনত সন্নিৱিষ্ট অন্যান্য গল্পসমূহ অসমীয়া আলোচনী, প্ৰান্তিক, প্ৰান্তশ্ৰী আৰু দৈনিক জনমভূমিৰ দৰে কাকতত প্ৰকাশিত হৈছে। গল্পৰ বিষয়সমূহে মানুহৰ প্ৰেম, বিষাদ, একাকীত্ব আৰু মৃত্যুক সাঙুৰি লৈছে। ইয়াৰ লগতে সংসাৰী মানুহৰ সম্বন্ধ আৰু পৰিৱৰ্তিত সমাজ ব্যৱস্থাকো গল্পসমূহে স্পৰ্শ কৰিছে। প্ৰায়বোৰ গল্পই সুখপাঠ্য আৰু হৃদয়স্পৰ্শী।